নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। আৰু আপোনালোকৰ কাৰণে আহিছে অতি ভাল খবৰ। তো পোষ্ট অফিচ তথা ডাকঘৰৰ কাৰণে আহিছে 948টা নতুনকৈ পদ মুকলি হৈছে। তো এতিয়া অসমৰ সকলো ল'ৰা ছোৱালীয়ে আবেদন কৰিব পাৰিব আৰু এই 948টা অনলি অসমৰ বাবে আহিছে। যোগ্যতা মাত্ৰ মেট্ৰিক পাছ বিচাৰিছে আৰু দৰমহা ইয়াতে দিয়া আছে 12,000 14,000 এনেকুৱা ধৰণে দৰমহা পাব। তো এই পদখিনি পোষ্ট অফিচৰ ফালৰ পৰা কেনেকুৱা ধৰণৰ আহিছে, কেনেদৰে আবেদন কৰিব, সকলোখিনি ইনফৰ্মেশ্যন চাবৰ কাৰণে ভিডিঅ'টো শেষলৈ চাব। তো যদি আপোনালোকে এতিয়ালৈকে চেনেলটো ছাবস্ক্রাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্রাইব কৰি কাষৰ বেল আইকনটো দবাই অল কৰি ৰাখিব, তেতিয়া সকলোখিনি জব আপডেট দৈনিক পাই থাকিব। লগতে ইয়াৰে যিখিনি ৰিক্ৰুইটমেণ্ট আহিছে ইয়াৰ কাৰণে আপোনালোকৰ অনলাইন আবেদন লোৱা হ'ব। যিহেতু অনলাইন এপ্লাই কৰা প্ৰচেছ আপোনালোকক মই দেখাই দিম ভিডিঅ' বনাই, তো তেতিয়া লগালগ পাই যাব। আৰু ইয়াৰে লাষ্ট ডেট দিছে 11 ডিচেম্বৰ। তো আপোনালোকে ইচ্ছা কৰিলে 11 ডিচেম্বৰ আগত আবেদন কৰিব পাৰে। আৰু এইখিনি নৰ্থ ইষ্ট পোষ্টেল চাৰ্কল ইণ্ডিয়া পোষ্টৰ বাবে আহিছে। তো পোষ্ট হৈছে ডাক গ্রামীণ ডাক সেৱক GDS ভেকেন্সি 948টা আহিছে। আৰু ইয়াতে ভেকেন্সি ডিটেইলছখিনি চাব। প্ৰথম পোষ্টৰ নাম হৈছে ব্ৰাঞ্চ পোষ্ট মাষ্টাৰ BPM, 2 নম্বৰতে এছিষ্টেণ্ট ব্ৰাঞ্চ পোষ্ট মাষ্টাৰ ABPM আৰু ডাক সেৱক। তো ইয়াতে 948টা মুঠ পদ হৈছে। কাষ্ট অনুযায়ী ভাগ কৰা আছে EWSৰ 92টা, OBCৰ 35টা, SCৰ 100টা, ST-ৰ 349টা। এইখিনি চাই ল'ব। এডুকেশ্যন কোৱালিফিকেশ্যন ছিনিয়ৰ ছেকেণ্ডেৰী অৰ্থাৎ 10 পাছ কৰিব লাগিব আপোনালোকে। আৰু ইয়াতে আপোনালোকৰ লোকেল লেংগুৱেজটো জানিব লাগিব। এজ লিমিট দিছে 18 পৰা 40 বছৰলৈকে দিছে এজ লিমিট। তাৰ লগতে 5 বছৰ ৰিলেক্সেশ্যন পাব ST SC, OBC MOBCসকলে 3 বছৰ, EWSসকলে আপোনালোকৰ ৰিলেক্সেশ্যন নাপায়। আৰু যোনখিনি PWD আছে তেওঁলোকে 10 বছৰলৈকে ৰিলেক্সেশ্যন পাব। তো BPMৰ কাৰণে দৰমহাটো দিছে, যদি আপোনালোকে এদিনত 4 ঘণ্টা কাম কৰে 12,000 আৰু 5 ঘণ্টা কাম কৰিলে 14,000 টকা প্ৰতিমাহে লাভ কৰিব। ABPM আৰু ডাক সেৱকসকলে যদি এদিনত 4 ঘণ্টা কাম কৰে মাহিলী 10,000 টকা পাব, 5 ঘণ্টা কাম কৰিলে 12,500 টকা পাব। এপ্লিকেশ্যন ফিজ দিয়া আছে RRB, OBC, EWS এইখিনিয়ে দিব লাগিব 100 ৰুপিজ। যোনখিনি ST SC আছে আৰু ফিমেল তথা ছোৱালী আছে তেওঁলোকে কোনো ধৰণৰ ফিজ দিব নালাগে। তো এইখিনিতে মন কৰিব, আপোনালোকে যদি আমাৰ জৰিয়তে অনলাইন এপ্লাই কৰিব বিচাৰে বা অনলাইন এপ্লাই কৰিব লাগে অতি কম খৰচতে বা আধা পইচাত, তো তেতিয়াহ'লে আপোনালোকে এটা হোৱাটছআপ নাম্বাৰ দিয়া আছে ডিছক্ৰিপশ্যনত, তাতে মেছেজ কৰিব পাৰে অনলাইন এপ্লাই কৰোৱাব। যদি ইতিমধ্যে অনলাইন এপ্লাই চলি আছে, অনলাইন এপ্লাইটো 12 নৱেম্বৰৰ পৰা চলিছে, লাষ্ট ডেট হৈছে 11 ডিচেম্বৰ। তো ইয়াতে আপোনালোকৰ এইখিনি ডকুমেণ্টছ লাগিব, কি কি লাগিব ইয়াতে দি থোৱা আছে। আৰু ইয়াতে চাব আপোনালোকে ইম্পৰ্টেণ্ট ডেট 12 নৱেম্বৰৰ পৰা 11 ডিচেম্বৰ ভিতৰত আবেদন কৰিব লাগিব। এডভাৰ্টাইজমেণ্টৰ ডিটেইলছটো ক্লিকাত গৈ চাব, এপ্লাই কৰা লিংক ইয়াতে দি আছে, ক্লিকাত মই আপোনালোকক খুলি দেখাইছোঁ। তো আপোনালোকে ডাইৰেক্ট ক্লিকাত যাব। তো ইয়াতে আপোনালোকে খোল খাব ইণ্ডিয়া পোষ্টত এপ্লাই কৰা ছিষ্টেমটো। ইয়াতে এটা নটিফিকেশ্যন আহি আছে নৰ্থ ইষ্ট চাৰ্কুলৰ বুলি, এইটো যিটো শ্লাইড গৈ আছে সেইটোতে আপোনালোকে দেখা পাব নতুনকৈ যিখন নটিফিকেশ্যন আহিছে। আৰু ইয়াতে চাব লাইভ নটিফিকেশ্যন বুলি যিটো আছে, ঝাৰখণ্ডৰ কাৰণে 1118টা আহিছে, নৰ্থ ইষ্টাৰ্ণৰ কাৰণে আহিছে 948টা, পাঞ্জাৱৰ 516টা। তো আমি নৰ্থ ইষ্টাৰ্ণৰ এইটো চাব লাগিব, যিটো 948টা পোষ্ট বুলি লিখা আছে, তো তাতে আপোনালোকে ক্লিক কৰিলে এডভাৰ্টাইজমেণ্টটো দেখা পাব। আৰু এইখিনি চাব যিটো ৰেজিষ্ট্ৰেশ্যন আছে, প্ৰথমতে আপোনালোকে কৰিব লাগিব ৰেজিষ্ট্ৰেশ্যন। ইয়াতে লিখা দেখা পাইছে ষ্টেপ টু এপ্লাই, প্ৰথমতে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব, তেতিয়া আপোনালোকে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ পাব, তাৰপিছতে ফিজ পে'মেণ্টটো কৰিব লাগিব, আৰু তাৰপিছতে এপ্লাই অনলাইন কৰিব লাগিব। তো আপোনালোকে ভালদৰে এইখিনি অনলাইন এপ্লাই কৰিব লাগিব। আৰু যোনসকলে নোৱাৰে তথা ইচ্ছা কৰে এপ্লাই কৰাবলৈ আমাৰ জৰিয়তে, তো তেওঁলোকে হোৱাটছআপৰ নাম্বাৰটো টেক্সট কৰিব পাৰে। লিংক যিটো হোৱাটছআপৰ নাম্বাৰ হয় সেইটো আপোনালোকে ডিছক্ৰিপশ্যনত পাই যাব, আৰু ইয়াৰে লিংক ডিছক্ৰিপশ্যনত দিয়া আছে, আপোনালোকে চাই ল'ব। লগতে ফ্ৰেণ্ডসকলৰ মাজত পোষ্টটো শ্বেয়াৰ কৰিব, লগতে ভিডিঅ'টো শ্বেয়াৰ কৰিব। আৰু কিবা সুধিবলগীয়া থাকিলে আপোনালোকে হোৱাটছআপত সুধিব পাৰে, টেক্সট কৰি লগতে কমেণ্ট কৰিব পাৰে। তো এইখিনি আছিলে ইনফৰ্মেশ্যনখিনি। ধন্যবাদ।